হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? ব'লক আজি আপোনালোকক লৈ যাওঁ দাৰ্জিলিঙলৈ। আমি ৰাতি 10:55ৰ ট্ৰেইনত NGP-লৈ গৈছিলোঁ আৰু মৰ্ণিং আমি তাত 8 মানত পাই গৈছিলোঁ। তাৰপিছত আমি তাৰপৰা চুম' লৈ পেলাই দাৰ্জিলিঙলৈ বুলি ওলালোঁ। আৰু যাওঁতে ৰাস্তাত বিহু নাচি খুব এনজয় কৰি গ'লোঁ। আমি গোটেই ফ্ৰেণ্ডছৰ গ্ৰুপ গৈছিলোঁ, চ' এনজয়মেণ্টটো ক'বই নালাগে। আমি তাৰে এটা ফেমাছ টয় ট্ৰেইন দেখিলোঁ যেতিয়া আমি বাটাচিয়ালৈ গৈছোঁ। ৰাতিটো আমি খুব এনজয় কৰিলোঁ, নাচিলোঁ, গালোঁ, ডমশ্বেৰাছ খেলিলোঁ। দেন আমি তাৰে যিবোৰ চাইট চিং আছিলে নেক্সট ডে সেইবোৰ চাইট চিং ভিজিট কৰিলোঁ। দেন আমি লামাহাটা বুলি এডোখৰ জেগালৈ গ'লোঁ, যিডোখৰ জেগা খুবেই ধুনীয়া। আপোনালোক গ'লে সঁচাকৈ দাৰ্জিলিং গ'লে এবাৰ হ'লেও ভিজিট কৰিবই আৰু ভাল লাগে গৈ পেলাই। আৰু লাইফত নহয় ফ্ৰেণ্ডছৰ লগত এটা হ'লেও ট্ৰিপ কৰিব লাগে, বেষ্ট মেমৰিজ ক্ৰিয়েট হয়, আই চুৱেৰ। থেংক ইউ ছ' মাছ ফৰ ৱাচিং মাই ভিডিঅ', কিপ ছাপৰ্টিং, লাভ ইউ অল, বাই বাই।